दोस्तों वेलकम बैक टू माय यूट्यूब चैनल भनितास ब्लॉग आरो আজি কি জানা না আজি বিশেষকে বিছনা আমাৰ নাচবো বিছনা লাই যাম না আমাৰ পেটলাই বনাব গাহৰি তো পেটলাই যেহেতু ৰান্ধনি তো বলক আজি পেটলাই কি গাহৰি কেনকে বনে খুই দেখা যাব আৰু বাহিৰত যাও ৰব আমাৰ বাহিৰত চৌকাটো আছে তাৰ পিছত এতে হাই সোসাইটিক পৰ ভিডিওটো একদম শেষ হইছি পেটলা যোগাল লৈ কিনে বলক এই খান চতালৰ ফালে আছে আৰু ইফালে জলা মানে কি ধৰা হৈ গৈছি জুই তাৰ পিছত পেটলাই জানে আজি ইফালে পৰ্ক বইল লবা দিছি কি পিছ পৰ্ক আৰু পৰ্কৰ কেনকে হ'ব জানে না ইয়া চাই থাকক না চাই থাকলি গম পাব হে পেটলা একবাৰ হাই কো বা তাৰ সময় নাই How can you go for so to give up on the lake? He could like it, buddy. Side up was it Loti got you take poe, but Lara Tamam Loti got you. Side up. আৰু ইফালে চলি আছে ইফালে পৰ্ক গাহৰি বইল কৰি আছে তাৰ পিছতে পূৰ্বই না কিবা কৰিব মুঠতে কাৰণ আজি তাৰ নামতে দিছো আৰু যি কৰা কৰ গিছি গাহৰি তো গাহৰি বইল হৈ গিছি তো বলক এতিয়া পানীখিনি ফেলবা লাগিব বলক আৰু এই পেটলাই পেলাব আজি ই বনাই আছে না একদম চলো হে নদীৰ পাৰ আৰু ইফালে মানে অৱশেষত গম পালো কি জানে না সবেই কাৰি চাৰি থৈছি কাইখানত আৰু লগতে অৱশেষত গম পালো যে আজি লাই দি গাহৰি হ'ব তো পেটলাই বনাই আছে একদম ঠিকছি না আৰু ধোৱা আহি আছে তো মোবাইলটো ব্লাৰ হৈ আৰু কি জানা না আৰু তুই আজি এটা তেল দিয়া হৈ যায় দিলাকে তেল আৰু গাহৰি বুলি ক'লে তো জানেই অলপমান তেল দিব লাগে তো আজি লাই শাকে দি মানে কেনেকে গাহৰি বনাই চাই থাকক একদম কালে বহাই দিছি তেল तो साइड तक आज पेटला के खाना में क्या होगा मालूम नहीं देख लीजिए पर्क दा हम दा ये जलाओ दिया तिसिया जला भाई ओ 2 नंबर को सेट ओल कबिओ मारছি আৰু এটা নিমখ দি দিছি কাৰণ মইতো নাজানো ই দেখোন ভালকে ভাজা নেগালে দিও দিলা গাহৰি ইয়ে জানে আৰু কেনকে বনায় তো চাই থাকক পেটলা ৰেচিপি গাহৰি লাই শাকৰ সৈতে গাহৰি পেটলা একদম ব্যস্ত বনত আৰু ভাই ইমান খঙত যি বনাই আছা এই গোটেই দৌয়ে যাব ইমান খং লগেছা অলপমান হেই ভাল মুদতা আৰু এটা ডাঙৰ কথা কি কম জানে না ডাঙৰ কথা আছে এতে যি বনাইছি যিতে যি আপনার একেলগে দি দিলা কিয় জানা নাই মাছৰ তেলে দি মাছ ভাজা গাহৰি তেলে দি গাহৰি ভাজা চাই থাকক মনে আছে পেটলা আৰু তই যি পেটলা তই যি মানে বনালি এইখিনি কিমানমান ভাজা যাব লাগিব এতিয়া কচোন কও মোটামুটি আধা ভাজা হৈ গ'লে হ'ল কাৰণ কিয় কৈছে আলু আৰু ওলকবিটো দিছোঁ ন ইয়াৰ লগে গাহৰি মাংসটো এইকাৰণে ফেলাই দিছোঁ কাৰণ গাহৰি মাংসটোতো অলৰেডি তেল থাকে এইটো গতিকে হাফ বইলমান হৈ গ'লে ইয়াত অলপমান পানী দি কিনে মছলাখিনি জাষ্ট দি দিলে হ'ল মছলা ইয়াতে চাওকচোন মছলা ক'ত দিছি প্লাষ্টিকত ধৰাটোত নাওমান মছলা হ'ব দিয়ক নাওমানে দি কাম চলাই দিম মোৰ পিৰা চিষ্টেমটো চাওক এয়া দুটা ইটা দিছোঁ ইফালে আইও বনাই আছে মাংস পৰ্ক মানে আপোনালোকে কেনে পাই ভাল পাই না মোৰ মানে কি ফেভৰেটৰ ভিতৰত মানে হাঁহটো ফাৰ্ষ্ট অপশ্যনত পৰে দিয়কচোন ছেকেণ্ডত পৰে সেই ব্ৰইলাৰ এইটো 3 নম্বৰত আহে এইটো মোৰ কাৰণে খাচীটো বাৰু আহে আৰু সেইটো 4 মানত আহে আৰু পানী দিব পৰা আহিছে এতিয়া গৰম পানী দি দিব সেয়া গৰম পানী চব অৱস্থা আমাৰ এনে হানে দিয়ক এইফালে দিয়া হৈ গৈছে পানী সেয়া অলপ হালধি দিয়া নাই নেকি হালধি পিছত দিব হালধি দিয়া নাই আৰু হেৰি ৰান্ধনীক মই কৈ থাকিব লগা হৈছে ধনিয়া তাতে মছলা দিছে আদা নহৰু দি দিছে আৰু চিকেন গৰম কাশ্মীৰী দিয়া আছে সব দিয়া আহিছে আৰু জিৰা গুড়া দিয়া আছে সব দি দিছে এতে দিয়া নাই তো মইতো সদায় ঘৰত বনাওঁ দিয়কচোন আজি শাস্তি পা কৰিব পেটলাই কিন্তু বেছি নালাগে অলপমান ইমান দিলে হৈ যাব ইয়াতে মিক্স আছে জিৰা মিট গৰম কাশ্মীৰী সব মিক্স আছে সব আছে তো ইফালে ভক উতাল আহি আছে তাৰপিছত আমাৰ হৈ যাব পৰ্ক মানে উতলাই লাগিব দিয়কচোন
আৰু ইফালে উতল অহাৰ পিছত এনেদৰে থকাৰ পিছত লাই পাত দি দিব পেটলাই তো চাওক ইফালে আছে লাই পাত দেখাই পাইছে মানে কি লাই পাত এটা নেকি দিছোঁ জানেচোন লাই পাতৰ বহুত প্ৰকাণ্ড গোটেই বাপ্পা গোটেই গাঁওখনে খাব পৰা নিচিনা তো এইখিনি ইয়াতে থৈ দিছোঁ ধুইছোঁ ইফালে আছে ধনিয়া মানে আমাৰ ভাষাত ধনিয়া তো ইফালে এইখিনি দিলোঁ মছলা চছলা দিলোঁ মানে দিলাক পেটলাই মই দিয়া নাই আৰু ইফালে উতল আহি আছে মাংস নাজানো আৰু পেটলাই আজি কি বনায় তাৰ ৰেচিপিটো মোৰ নহয় মানে কি জানে ৰান্ধনী মই যে গালিত আছোঁ না গতিকে কি আৰু জুই চুই ময়ে চাব লাগিব ৰান্ধনী পলাইছি ঘৰত তো ৰ'ব আহক ৰ'বই তাৰপিছত তাক আজি শিক্ষা দি আছোঁ শিক্ষা এইটো নহয় আচলতে সি গাহৰি ভাল বনাই বুলি সি কৈ থাকে বৰ ডাঙৰ ডাইলগ দি থাকে সেইকাৰণে আজি তাকে বনাব দিছোঁ আৰু ইফালে উতল আহি আছে গাহৰি উতল আহি আছে চাই থাকক ভিডিঅ'টো একদম শেষলৈ আৰু ইফালে উতল আহি আছে দেখিছি না তো লাই পাতৰ গোটেইখিনি মানে ভাল লাগে আৰু লাই পাতেদি গাহৰিটো জানেইচোন সেইটোৰ অলপমান বেলেগ অস্তিত্বই বেলেগ তো মোটামুটি আৰু ইফালে হৈ গৈছে তো চলো হৈ গৈছে আমাৰ গাহৰি চাওক গ্ৰেভিটো মজা হয় কালাৰটো চাওক কি মজা লগা হৈছে না মানে ধোঁৱা ওলাইছে ধোঁৱা তো বলক একদম ঘৰৰ ভিতৰত যাই অলপ ঠাণ্ডা হ'বা দি কিনে তাৰপিছত খাইহে গম পাম আৰু আমাৰ পেটলাই যে বনাইছি মানে এই গাহৰি তো গাহৰিটো খাই কিনে কমেণ্ট কৰি কৈ আছোঁ ৰ'ব খাই ল'ম আৰু ইফালে হৈ গৈছে গাহৰি তো ক'লোৱে গাহৰিখিনি খাই চাওঁ ৰ'ব তাৰপিছতহে মজা আহিছে আৰু তই খাম ভাতে দিয়ে তাৰপিছত কি আৰু তাৰপিছত খাম আৰু এতিয়া এনেকৈ আহিছোঁ মানে এখন হাততে মোবাইল ধৰি আছোঁ ন এনেকৈ প্ৰব্লেম হৈ যায় তো সেইকাৰণে আৰু লাই পাতটো খামেই মজা হৈছে একদম গাহৰি আৰু তো ফাইনেলি হৈ গ'ল আমাৰ পৰ্ক এয়া দেখছি কালাৰ চাওক না কালাৰ খাই লওক কেনেকুৱা পাই কমেণ্ট কৰি এনেকৈ বনাই পেলাই কেনে লাগে খাই কমেণ্ট কৰি জনাব আৰু মই টেষ্ট কৰোঁ দিয়ক টেষ্ট কৰি উঠি আৰু কি ক'ম অবভিয়াছলি ভাল হৈছে কাৰণ মই চাকি চাইছোঁ অলৰেডি সেইকাৰণে যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু গাহৰিৰ নামত বিশেষকৈ ছাবস্ক্ৰাইব কৰিব নকৰাকৈ নাযাব আজিৰ কাৰণে বাই বাই এণ্ড গুড নাইট